নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ওৱান ডিষ্ট্ৰিক্ট ওৱান প্ৰডাক্ট স্কিমখনৰ সন্দৰ্ভত। ওৱান ডিষ্ট্ৰিক্ট ওৱান প্ৰডাক্ট অৰ্থাৎ এখন জিলা এটা দ্ৰব্য। এই আঁচনিখন ভাৰত চৰকাৰে গ্ৰহণ কৰিছে আত্মনিৰ্ভৰশীল ভাৰতবৰ্ষ গঠন কৰাৰ উদ্দেশ্য আগত ৰাখি। ভাৰতবৰ্ষই যাতে আৰু 10 বছৰৰ পাছত আত্মনিৰ্ভৰশীল হিচাপে গঢ়ি উঠিব পাৰে, সেই উদ্দেশ্য আগত ৰাখি ভাৰত চৰকাৰে এই আঁচনিখন গ্ৰহণ কৰিছে। উত্তৰ প্ৰদেশ চৰকাৰে এই আঁচনিখন গ্ৰহণ কৰিছিল জানুৱাৰী 2018 চনত। উত্তৰ প্ৰদেশ চৰকাৰৰ CM যোগী আদিত্যনাথে এই আঁচনিখন প্ৰথম অৱস্থাত আৰম্ভণি কৰিছিল আৰু আঁচনিখনৰ যিটো মূল থিম, সেই থিমটো কিন্তু জাপানৰ পৰা গ্ৰহণ কৰা হৈছে। জাপানত 1979তে ওৱান ডিষ্ট্ৰিক্ট ওৱান প্ৰডাক্ট এই পলিচিটো গ্ৰহণ কৰা হৈছিল। ছাষ্টেইনেবল ডেভেলপমেণ্টৰ উদ্দেশ্য আগত ৰাখি এই আঁচনিখন গ্ৰহণ কৰিছিল জাপান চৰকাৰে। উত্তৰ প্ৰদেশ চৰকাৰে 2018 চনত গ্ৰহণ কৰাৰ পাছত আঁচনিখন গ্ৰহণ কৰিছে ভাৰত চৰকাৰে। ভাৰতৰ সকলো ৰাজ্যতে বৰ্তমান অৱস্থাত এই আঁচনিখন আৰম্ভ কৰা হৈছে। আমাৰ অসম চৰকাৰেও এই আঁচনিখন গ্ৰহণ কৰিছে। আঁচনিখনৰ মূল উদ্দেশ্য হ'ল স্থানীয়ভাৱে যিবিলাক দ্ৰব্য সামগ্ৰী পোৱা যায়, অৰ্থাৎ যিবিলাক দ্ৰব্য সামগ্ৰী স্থানীয়ভাৱে উৎপাদন কৰি থকা হয়, পৰম্পৰাগতভাৱে উৎপাদন কৰা হয়, সেই দ্ৰব্য সামগ্ৰীবিলাকৰ উৎপাদন বৃদ্ধি কৰি দ্ৰব্য সামগ্ৰীবিলাকক বজাৰ দিয়াটোৱেই হ'ল এই আঁচনিখনৰ মূল উদ্দেশ্য। যিহেতু স্থানীয়ভাৱে কিছুমান দ্ৰব্য সামগ্ৰী উৎপাদন কৰা হয় আৰু উৎপাদনৰ লগত জড়িত থাকে স্থানীয় ব্যক্তিসকল, গতিকে সেই স্থানীয় ব্যক্তিসকলৰ নিয়োগৰ সুযোগ সৃষ্টি কৰাটো এই আঁচনিখনৰ অন্য এটা উদ্দেশ্য। আঁচনিখনৰ মূল উদ্দেশ্য হ'ল স্থানীয়ভাৱে যিবিলাক উপলব্ধ দ্ৰব্য সামগ্ৰী, সেই দ্ৰব্য সামগ্ৰীসমূহক বিজ্ঞানসন্মতভাৱে পৰিকল্পিতভাৱে উৎপাদন কৰি দ্ৰব্য সামগ্ৰীসমূহৰ ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰ সৃষ্টি কৰা। এতিয়া ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰ সৃষ্টি কৰিবলৈ যাওঁতে যিহেতু উৎপাদনৰ লগত জড়িত থাকিব যিবিলাক স্থানীয় ব্যক্তি, সেই স্থানীয় ব্যক্তিসকলক নিয়োগৰ সুবিধা সৃষ্টি কৰাটো হ'ল এই আঁচনিখনৰ অন্যতম উদ্দেশ্য। ODOP এই আঁচনিখনৰ লগত জড়িত বহুতো উপাদান আছে, মানে আঁচনিখনক কি পদ্ধতিৰে আগবঢ়াই নিব বা এই আঁচনিখনৰ আণ্ডাৰত যদি কাম কৰা হয় তেতিয়াহ'লে কেনেধৰণৰ সুবিধা পোৱা যায়, সেই ক্ষেত্ৰত আমি কেইখনমান আঁচনিৰ কথা উল্লেখ কৰিব পাৰোঁ। এখন হ'ল কমন ফেচিলিটি চেণ্টাৰ স্কিম। এই আঁচনিখনৰ যদি আমি ODOP স্কিমৰ জৰিয়তে কাম কৰিব খোজোঁ তেতিয়াহ'লে কি হয়, কিছুমান সাধাৰণ ফেচিলিটি দিয়া হ'ব, অৰ্থাৎ বিত্তীয় ক্ষেত্ৰতেই হওক বা অন্যান্য কিছুমান সা সুবিধা প্ৰদান কৰা হ'ব। মাৰ্কেটিং ডেভেলপমেণ্ট এছিষ্টেঞ্চ স্কিম আছে, অৰ্থাৎ বজাৰ ব্যৱস্থাৰ ক্ষেত্ৰত সুবিধা প্ৰদান কৰা হ'ব। ফাইনেন্সিয়েল এছিষ্টেঞ্চ স্কিম আছে। নেক্সট স্কিল ডেভেলপমেণ্ট স্কিম, অৰ্থাৎ দক্ষতা বিকাশৰ বাবে বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দি এই আঁচনিখনৰ জৰিয়তে কাম কৰোৱাৰ সুবিধা সৃষ্টি কৰা হ'ব। SHG গোটবিলাকৰ দ্বাৰা উৎপাদিত দ্ৰব্য সামগ্ৰীৰ ক্ষেত্ৰতো এই আঁচনিৰ গুৰুত্ব দেখা গৈছে বৰ্তমান অৱস্থাত। এতিয়া অসমৰ কোনখন জিলাই কি দ্ৰব্য উৎপাদন কৰিব, অৰ্থাৎ অসমৰ কোনখন জিলাক কি দ্ৰব্যৰ দ্বাৰা চিনাক্তকৰণ কৰা হৈছে সেই আলোচনা কৰোঁ। অসমৰ 33টা ডিষ্ট্ৰিক্টত কি দ্ৰব্য সামগ্ৰীক গুৰুত্ব দিয়া হৈছে আমি ঠাউকতে চাই লওঁ আহক। ডিষ্ট্ৰিক্ট বাক্সা ডিষ্ট্ৰিক্টত দিয়া হৈছে হনী উৎপাদনৰ ক্ষেত্ৰত গুৰুত্ব। বৰপেটাত আছে মিল্ক বেছ প্ৰডাক্ট। বিশ্বনাথ চাৰিআলিত আছে পটেটো বেছ প্ৰডাক্ট। বঙাইগাঁৱত আছে টাৰ্মেৰিক হালধি উৎপাদন। কাছাৰ জিলাত আছে পাইনএপল বেছ প্ৰডাক্ট। চৰাইদেউত আছে ৰাইচটো হৈছে ছফ্ট ৰাইচ বেছ প্ৰডাক্ট। চাৰিঙত আছে লেমন বেছ প্ৰডাক্ট। দৰঙত আছে মাষ্টাৰ্ড প্ৰডাক্ট। ধেমাজিত মাষ্টাৰ্ড প্ৰডাক্ট। ধুবুৰীত চিলি বেছ প্ৰডাক্ট। ডিব্ৰুগড় মাষ্টাৰ্ড প্ৰডাক্ট। ডিমা হাছাও জিঞ্জাৰ বেছ প্ৰডাক্ট। গোৱালপাৰাত হ'ল বানানা বেছ প্ৰডাক্ট। গোলাঘাটত আছে ব্লেক ৰাইচ বেছ প্ৰডাক্ট। হাইলাকান্দিত আছে এৰিকানাণ্ট আৰু হোজাইত আছে ছুগাৰ কেন বেছ প্ৰডাক্ট। যোৰহাটত আছে চিলি বেছ প্ৰডাক্ট। কামৰূপ ৰুৰেলত আছে বানানা বেছ প্ৰডাক্ট আৰু কামৰূপ মেট্ৰ'ত আছে পিকলছ। কাৰ্বি আংলঙত আছে জিঞ্জাৰ বেছ প্ৰডাক্ট। কৰিমগঞ্জত আছে এৰিকানাণ্ট বা বেটলনাট আৰু কোকৰাঝাৰত আছে মাছৰুম। লখিমপুৰত আছে পিগাৰী। মাজুলীত আছে মাষ্টাৰ বেছ প্ৰডাক্ট আৰু মৰিগাঁৱত আছে গ্ৰাউণ্ডনাট প্ৰডাক্টছ। নগাঁৱত আছে পিকলছ। নলবাৰীত ৰাইচ ছফ্ট এণ্ড ষ্টিকি ৰাইচ বেছ প্ৰডাক্ট। শিৱসাগৰত আছে ৰাইচ বেছ প্ৰডাক্ট, ৰেড ৰাইচ যিটো, আৰু শোণিতপুৰত আছে জেকফ্ৰুইট বেছ প্ৰডাক্ট। চাউথ শালমৰাত আছে কেচিঅ'নাট বেছ প্ৰডাক্ট।
তিনচুকীয়াত আছে চিট্ৰাছ প্ৰডাক্ট, ওদালগুৰিত আছে পটেটো বেছ প্ৰডাক্ট, ৱেষ্ট কাৰ্বি আংলঙত আছে জিঞ্জাৰ বেছ প্ৰডাক্ট। অৰ্থাৎ অসমৰ এই 33খন জিলাক এই 33টা প্ৰডাক্টেৰে চিনাক্তকৰণ কৰা হৈছে। এই প্ৰডাক্টসমূহ উৎপাদনৰ ক্ষেত্ৰত HSG গোটবিলাকৰ জৰিয়তেও কিছু কাম কৰা হৈছে। HSG গোটবিলাককো ইতিমধ্যে প্ৰডিউচাৰ গোট গঠন কৰি এই প্ৰডাক্টসমূহৰ উৎপাদন বৃদ্ধি কৰা আৰু বিকাশ সাধন কৰাৰ ক্ষেত্ৰত তেওঁলোকক বিভিন্ন ধৰণৰ প্ৰশিক্ষণো দিয়া দেখা গৈছে। আজি ভিডিঅ'টোত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ। যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।